আমি কালি সবিস্তাৰে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ কৰ্কট ৰোগৰ বনৌষধৰ বিষয়ে, আৰু তাৰ পাছতেই খুমটাইৰ বিমান শইকীয়াৰ বাসগৃহত আজি পুৱাৰে পৰা যথেষ্ট লোকৰ সমাগম হৈছে। বিমান শইকীয়াৰ পৰা পোনে পোনে আমি জানিম যথেষ্ট লোকৰ আজিৰ পৰা সমাগম হৈছে পুৱাৰ ভাগৰ পৰা। হয়, বহুত মানুহ আহিছে, বহুত মানুহ মানে গৈছে। কিছুমানে মই সন্তুষ্ট কৰিব পৰা নাই বুলি ক'ম, বা এতিয়া মই বিশেষকৈ মই এজন ৱাৰ্ড মেম্বাৰ, গাঁও সভা আছিলে, গাঁও সভালৈ যাবলগীয়া হ'ল, সেইকাৰণে কিছুমান ৰাইজক মই সময় দিব নোৱাৰিলোঁ, তাৰ কাৰণে মই দুঃখিত। আৰু ৰাইজকো অনুৰোধ কৰিছোঁ যাতে একেকমে সকলো মানুহ নাহি এজন এজনকৈ ফোনৰ নম্বৰটো লৈ ফোন কৰি লাহে লাহে, আৰু ফোনো মই ৰিচিভ কৰিবলৈ পৰা নাই, এজনৰ ৰিচিভ কৰোঁতে মানে দহজনৰ নিচিনা সোমাই থকাৰ নিচিনাই হয়, ফোনো মানে মোৰ হেঙাই গৈছেগৈ, দুটা চিমৰ মই মোবাইলে শান্তি পোৱা নাই। সেইকাৰণে ৰাইজক অনুৰোধ কৰিছোঁ যদি আপোনালোকে ভাল পাইছে হওক, ভাল হওক, মোৰ ক'বলগীয়া নাই, কিন্তু আপোনালোকে লাহে লাহে আহক, এজন এজনকে আহক, ভি এছ টি আহক, একেকভাৱে নাহে যাতে দেই। যথেষ্ট সংখ্যক লোকে আমাৰ সদৌ যোগাযোগ কৰিছে, তেওঁলোকে আপোনাৰ ঘৰৰ ঠিকনা বিচাৰিছে। আপুনি এটা কথা পোনপটীয়াকৈ দৰ্শকসকলে যিহেতু এই মুহূৰ্তত চাই আছে, আপুনি জনাই দিলে সুবিধা হ'ব যে কোনফালেদি আহি পেলাই আপোনাৰ ঘৰলৈ আহিব পাৰিব, সেই কথাখিনি অকণমান বুজাই দিলে ভাল হ'ব। হয়, আমাৰ এটা ৰাস্তা আছে কিছুমান দূৰণিবটীয়া ৰাইজৰ কাৰণে কওঁ, নুমলীগড় তিনিআলি ৰিফাইনেৰী মুখেদি আহি পেলাই আমাৰ মৰঙি চাৰিআলি যিখন দীননাথ উচ্চ মাধ্যমিক বিদ্যালয়, বিদ্যালয়ৰ কাষেদি সেইফালৰ পৰা আহোঁতে বাওঁহাতে সোমাব লাগিব, আৰু গোলাঘাট ফালৰ পৰা আহোঁতে সোঁহাতে সোমাব লাগিব, যিটো ব্লক দিয়া ৰাস্তা, গোলাঘাটৰ পৰা 10 কিলোমিটাৰ আৰু নুমলীগড় ৰিফাইনেৰীৰ পৰা 10 কিলোমিটাৰ, এই 10 কিলোমিটাৰ মাজতহে আহিব লাগিব ভোলাগুৰি জেগাখনলৈ। আপোনালোকে যদি ভোলাগুৰি বুলি খুমটাইত বিচাৰি ফুৰে তেতিয়াহ'লে নাপাব, খুমটাই আমাৰ যিটো থানা চাৰিআলি ওচৰৰ ভোলাগুৰি, সেই ভোলাগুৰি নহয়, এই ভোলাগুৰি খুমটাই সমষ্টিহে পৰে, গাঁওখন ভোলাগুৰি পৰে। ৰাইজে এনেই অবাবতে বৰ কষ্ট খাই ঘূৰি ফুৰিছে বুলি মই গম পাইছোঁ, যাতে ৰাইজ ঘূৰি নুফুৰে, তেনেকৈ নিৰ্দিষ্ট আচলতে কথাটো জানি ল'ব, তাৰপিছত গাড়ী চলাব আহিব। আৰু ৰাইজক মই এটা অনুৰোধ, কোনো যাতে পেচেণ্টজন লৈ পেলাই নাহে, সুস্থ সবল এজন মানুহ আহিব, কথাটো জানিব বুজিব নিব, যাতে পেচেণ্ট লৈ নাহে। বহুত দূৰ দূৰণিৰ পৰা মানুহ আহিছে, বহুত দূৰ দূৰণিৰ পৰা মানুহ আহিছে, কালিতো ঝাৰখণ্ডৰ এজন মানুহ আহিছে, বুজিছে নাই, দিল্লীৰ পৰা আহিছে, আপোনাৰ অৰুণাচলৰ পৰা আহিছে, ডিমাপুৰৰ পৰা আহিছে, নগাঁও, মানে বহুত জেগাৰ মানুহ আহিছে, মই ভাবিব পৰা নাই মই যেনেকুৱা হ'ব। আৰু বিশেষ যিটো বনৌষধ, বনৌষধৰ নাটনি হৈ গৈছে, আপোনাৰ বনৌষধ সম্পূৰ্ণ নাটনি হৈ গৈছে, কাৰণ খৰাং দিন, চব বৰষুণ নাই আমাৰ ছমাহ দিন, মই মটৰে পানী দিছোঁ, আৰু পৰ্যাপ্ত পানীৰ এনেকৈ ডাঙৰ চাহ বাগানৰ আমি নাই ৰখা হোৱা নাই, কিন্তু কৰিম আৰু, ৰাইজে যদি ভাল পাইছে, ভাল হৈছে অসুখটো, তেতিয়া আমি ডাঙৰকৈ খেতি কৰিম, বা 10 জন নিবনুৱা যুৱকক লৈ কৰিম, কিন্তু ইমান ঘপককৈ বস্তুটো নহয়, সেইকাৰণে আমি নোৱাৰিছোঁ, বিফল হৈছোঁ, তাৰ কাৰণে মই ক্ষমা খুজিছোঁ দেই ৰাইজক। আপুনি কোন জেগাৰ পৰা আহিছে দাদা? হয়, মই শিৱসাগৰ, শিৱসাগৰ কাম কৰি, হয় হয়, কালি আপুনি যেতিয়া দেখিছে তাৰপিছত আহিছে, হয় হয় হয়, আপুনি নিশ্চয় এইটো এটা আশাবাদক খবৰ, হয় হয় হয়, ভাল খবৰ, ভাল খবৰ, সকলো সুবিধা হ'ব, হয় হয় হয়, বহু দূৰ দূৰণিৰ পৰা আহিছে, মই ইতিমধ্যে কৈছোঁ যে পুৱাৰ ভাগৰ পৰা যথেষ্ট সংখ্যক লোক আহিছে, মই আপোনাৰ পৰা যদি অকণমান মই জানিব বিচাৰোঁ, এটা নিতান্ত ভাল খবৰ বুলি ক'ব লাগিব, এই যি আচলতে ৰোগ যাৰ ঘৰত হয় বা যাৰ হয় তেওঁ বুজি পায়, পৰিয়ালৰ হাহাকাৰ, তাৰপাছত এনে এটা আশাপ্ৰদ খবৰ যেতিয়া আমি কালি সম্প্ৰচাৰ কৰিছিলোঁ, তাৰপিছৰ পৰা যথেষ্ট সংখ্যক লোকৰ ভিৰ হৈছে, আপোনালোকো আহিছে, কি ক'ব এই মুহূৰ্তত? এই মুহূৰ্তত ক'বলগীয়া এইটো আছে, আমি এই বস্তুটো পাই আছিলোঁ অলপ দিনৰ পৰা, যেতিয়া আমি ৰাতিয়ে বস্তুটো যেতিয়া পালোঁ, মানে নিউজটো পালোঁ, তাৰপিছত আমি মানে যোৰাতীয়া মাতাত শিৱৰাত্ৰী ভাওনাও আছিলে, আমি মাত্ৰ 2 ঘণ্টাহে হৈছোঁ দাদা আৰু মই, আৰু নিউজটো পাই আমি লগালগ মানে এফালে ৰাওনা হৈছোঁ যে এখেতে দিব পাৰে, আহি পিনি আমি মৰঙি চাৰিআলি সুধিলোঁ এখেতৰ কথা, এজনে ভালকৈ ক'লে, ধুনীয়াকৈ বতাই দিলে, আমি আহিলোঁ, আহি কিন্তু তেখেতৰ ঘৰত আহি পিনি সম্পূৰ্ণখিনি তেখেতে ক'লেই আৰু, কিন্তু এখেতৰ ঘৰলৈ অহা ডাঙৰ সমস্যাটো হ'ল ৰাস্তাটো, ৰাস্তাটো যদি আজি ভাল হয় নহয়, তেখেতৰ ঘৰলৈ আহি পিনি দূৰ দূৰণি মানুহখিনিয়ে সুবিধা হ'ব, মানে আজি যদি আমাৰ এখেতৰ বিধায়কে যদি এইখিনি চকু মেলি চাই নহয়, তৎ মানে তৎকালীনভাৱে বস্তুটো দেৰি কৰিব নালাগে, তৎকালীনভাৱে তেখেতে মানে সিদ্ধান্ত এটা লওক, তেখেতৰ ঘৰলৈ দূৰ দূৰণিৰ পৰা মানুহ কেনেকৈ আহিবলৈ সুবিধা হয়, সেই কথাখিনি যদি চিন্তা কৰে, মানে আজি নৰ্থ ইষ্টত ইমানেই বাঢ়ি গৈছে এই বস্তুটো, আজি বহুত ডাঙৰ ডাঙৰ মানে ৰিচাৰ্চ কৰি মানে বস্তুটো বেমাৰটো ভাল কৰিব পৰা নাই, এখেতেতো আজি বহুত বছৰৰ পৰা এখেতে এই ৰাইজক সঁহাৰি যোগাই আছিলে, কিন্তু এনেকুৱা হৈছে বস্তুটো লুকাই আছিলে, পোহৰলৈ আহিছে, সেইটোৱে সত্য, মানে যি যি প্ৰকৃত ভাল কাম কৰে তেখেত কেতিয়াও মানে লুকাই নাথাকে, আজি তেখেত ওলাই পৰিছে, এটা ধ্ৰুৱতাৰ দৰে জিলিকি পৰিছে, তেখেতে আৰু ৰাইজক সেৱা কৰিম বুলি কৈছে, তেখেতে যদি সহায় কৰে আমিও মানে কি কৰিম গম পায়নে, তেখেতে কৈছে 10 জন নিবনুৱা লৈ আমিও নিবনুৱাত পৰোঁ, তেখেতে যদি সহায় বিচাৰে আমি গোলাঘাট ডিষ্ট্ৰিক্টৰে যেতিয়া নেকি আমি আহিম, মানে আমি ঠেঙাল কছাৰী জাতিৰ লোক হয়, মানে আমি ছাত্ৰ সন্থাটো আছো, আমি সম্পূৰ্ণ আগবাঢ়িম, সম্পূৰ্ণ আগবাঢ়িম, ধন্যবাদ জনাইছো, বহুত গুৰুত্বপূৰ্ণ কথা কৈছে, আৰু এনেদৰে দেখা পোৱা গৈছে আচলতে কালি আমি যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ সবিস্তাৰে, তাৰ পাছতেই এই খুমটাইৰ বিমান শইকীয়াৰ বাসগৃহত ঔষধ বিচাৰি যথেষ্ট লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে, আৰু নিতান্ত এয়া এটা ভাল খবৰ বুলি ক'ব লাগিব।